তো বন্ধুসকল, আপোনালোকক আকৌ স্বাগতম মোৰ চেনেললৈ। তো আজি লৈ আহিছোঁ আপোনাৰ কাৰণে এটা বিগ অফাৰ। তো যিটো অফাৰত আপুনি ফ্লিপকাৰ্টৰ পৰা মাত্ৰ 1500 টকাত আপুনি আইফোন ল'ব পাৰিব। তো আপুনি ঠিকেই শুনিছে, মাত্ৰ 1500 টকাত আপুনি আইফোন বাই কৰিব পাৰিব। তো এইটো কিদৰে আপুনি বাই কৰিব আৰু কিদৰে আপুনি আইফোনটো পাব মোক সকলোখিনি দেখাই যাম। তো ভিডিঅ'টো স্ক্ৰীণত চাই যাওক। তো ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, মই যেতিয়া আপোনাৰ ফেচবুক চলাই আছিলোঁ, তো মই এটা এড পালোঁ। তো ইয়াত ফ্লিপকাৰ্টৰ পৰা এটা এড দেখাই আছে। এডটোত আপোনাৰ দিয়া আছে যে আইফোন 14 Pro Max অনলি 199ত। তো মই দেখি পেলাই শ্বক হৈ গ'লোঁ। তো মই ইয়াত বোলো এইটো কিমান সঁচা কিমান মিছা। তো মই অৰ্ডাৰটো ক্লিক কৰিলোঁ। ক্লিক কৰাৰ পিছত আপোনাৰ ৱেবছাইট এটা খোল খাই গৈছে, আপোনাৰ চেম টু চেম আপোনাৰ ফ্লিপকাৰ্টেই হয়। তো ইয়াত কিদৰে বাই কৰা যায় মই সকলোখিনি দেখাই আছোঁ আপোনালোকক। তো ইয়াত দেখাই আছে আপোনাৰ অফাৰটো লিমিটেড দেখাই আছে। তো ইয়াত 12 মিনিট দেখাই আছে যে 12 মিনিটৰ পিছত আপোনাৰ অফাৰটো গুচি যাব। তো কিমান সত্য কিমান অসত্য তাৰ কাৰণে মই এইটো আপোনাৰ যোনটো দেখাই আছে আইফোন 14 Max মই ক্লিক কৰিলোঁ। ক্লিক কৰাৰ লগে লগে আপোনাৰ দেখাই দিছে 1592 টকাত মই আইফোনটো পাম। তো এইটো কিমান সত্য কিমান অসত্য তাৰ কাৰণে মই বোলো এইদৰে অৰ্ডাৰ কৰি মই আপোনাক দেখাই যাম। তো আপুনি যেতিয়া খুলিব ৱেবছাইটটো, চেম টু চেম আপুনি ফ্লিপকাৰ্টেই ভাবিব। তো মইতো বাইটো মৰাৰ লগে লগে মোৰ ইয়াত আপোনাৰ এড্ৰেছটো ভৰাব দিছে। তো মই ফটাফট মোৰ এড্ৰেছটো ভৰাই লওঁ। তো বন্ধুসকল, মই এড্ৰেছটো ছেভ কৰি মই এইটো আপোনাৰ কণ্টিনিউ কৰিলোঁ। তো ইয়াত দেখাই দিছে আপোনাৰ ফ্ৰী ডেলিভাৰী আছে, ডেলিভাৰীটো আপোনাৰ পইচা নালাগে। তো যেতিয়াই আমি মই আপোনাৰ বাইটো মাৰিলোঁ, তো আপোনাৰ ইয়াত ওলাই গৈছে যে আপুনি প্ৰথমতে অনলাইন পে' কৰিব লাগিব। তো মানে আপুনি এইটো কেছ অন ডেলিভাৰী নাপায়, তাৰ কাৰণে আপুনি আগতেই ফোনপে' হওক পে'টিএম হওক তাৰ দ্বাৰা আপুনি 1592 টকাটো পে' কৰিব লাগিব। তো বন্ধুসকল, ইয়াৰ আচল ৰহস্যটো এইটোৱেই, এইটো এটা ফেক এপ। এইটো আপোনাৰ ফ্লিপকাৰ্ট কোনো পধ্যেই নহয়, এইটো এটা আপোনাৰ বনাই লোৱা এটা ৱেবছাইট হয়। চেম টু চেম ফ্লিপকাৰ্টেই দেখিব, কিন্তু সিহঁতৰ এইটো আপোনাৰ এটা বনাই লোৱা ৱেবছাইট হয়। এইটো এটা ফেক হয়, স্কেম হয়। তো কোনোবাই যেতিয়া আপোনাৰ পে' কৰিব, তো মোবাইলটো নাপায়, মোবাইলৰ কভাৰটো আপুনি নাপাব, জাষ্ট খালি আপোনাৰ এইটো 1592 টকাটো কাটা যাব। তো আপুনি যদি চাই যে অফাৰটো চলি আছে নে নাই, তো ডাইৰেক্ট আপুনি ফ্লিপকাৰ্টত যাব, ফ্লিপকাৰ্টটো অ'পেন কৰিব। ইয়াত যিটো ৰিয়েল যিটো আপোনাৰ অফাৰ থাকে সেইটোৱে দেখাব। তো ইয়াততো কোনো ধৰণৰ তেনেকুৱা অফাৰ দেখুৱা নাই মই চালোঁ। তো আপুনি চাব পাৰে, ইয়াত আপুনি বহুত ধৰণৰ অফাৰ পাব, কিন্তু বৰ্তমান যিটো আইফোন মই মাৰি চাইছোঁ আইফোনৰ অফাৰ কি দেখায়। তো ইয়াত আপোনাৰ কোনো অফাৰ শ্ব' কৰি থকা নাই। তো বন্ধুসকল, মই এটা ক'ব বিচাৰোঁ, বৰ্তমান আপোনাৰ ফ্লিপকাৰ্টত কোনো ধৰণৰ এনেকুৱা অফাৰ চলি থকা নাই, তো এটা স্কেম হয়। তো ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট কৰি জনাব। তো মোৰ ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো আজিলৈ বাই বাই।